So start with the third lecture of this series. So ইয়াতে কিছুমান নোট আছে প্ৰথম কথাটো হ'ল log of m equal to log of m base 10 মানে এইটোৱে বুজা হৈছে যদিও আমাক অকল log 2 বুলি দিয়া থাকে ইয়াত বেসটো হয় log 2 base 10 যেটো আমি মানে নকলেও আমি এনেকৈ ধৰি ল'ম যে তাত বেসটো 10 আছে ওকে যদি আমাক অকল log 3 বুলি কয় সেইটো মানে হ'ল ইয়াৰ তলত বেস 10 আছে জাস্ট এইখিনি আৰু সেকেন্ডটো হৈছে যদি তো আমি এটা অপৰিমেয় সংখ্যা এটা জানো ইৰেশনাল নাম্বাৰ আমি এটা জানো ইৰেশনাল নাম্বাৰ ইৰ বিষয়ে আমি জানো বা যদি কোনোবা নাজানো তো ই এটা ইৰেশনাল নাম্বাৰ যাৰ ভ্যালুটো 2.718 এনেকৈ সামথিং কিবা কিবি থাকে তো তেনেকৈ ইটো হৈছে এটা ইৰেশনাল নাম্বাৰ তো যদি তাৰ বেসটো ই থাকে log of x base e যদি থাকে তেতিয়া আমি ইটো আমি নেলেখি আৰু log এর জায়গাত আমি ln লিখো ln x ইয়াক ln x বুলি মাতিব পাৰো তো যদি ক'বাত ln x বুলি থাকে তাৰ মানে ইয়াৰ মানটো হৈছে log x base e আছে জাস্ট এইখিনি দুটা পইণ্ট আছিল মনত ৰাখিবলগীয়া তো আজিৰ এই সেশনটোত আমি কুৱেশ্যন সলভ কৰিম তো ফাৰ্স্ট কুৱেশ্যনটো হৈছে সিম্পলিফাই কৰিব লাগে এইখিনি পাৰ্টক ইয়াতে বেস একো দিয়া নাই তাৰ কাৰণে ইয়াতে ধৰি লম যে ইয়াত বেস আছে 10 we don't have to write this 10 just for knowledge আমি জানি থৈ দিম যে ইয়াৰ বেসটো 10 আছে ওকে তো ইয়াত আমি প্ৰপাৰ্টি ইউজ কৰিম আমাৰ প্ৰপাৰ্টি কি আছিল log of m plus log of n যদি থাকে ওকে নো ডাউট বেস আছে তো যদি বেস ইয়াত আমাৰ বেলেগ বেলেগটো নাই আমাৰ ইয়াত বেস 10 আছে তো 10 থাকিলে আমাৰ যেটো দুটাৰ বেস একে আছে তো আমি একে বেস লিখিম আৰু ওপৰৰ দুটা মাল্টিপ্লাই কৰিম ওকে তো যদি ইয়াত আৰু এটা থাকে মাইনাস অফ log p বেস 10 আমি এইখিনিৰ কাৰণে এইটো লিখিলো তো ইয়াৰ লগত মাইনাস log p বেস 10 লিখিম এতিয়া এইখিনি আৰু এইখিনি বেস একে আছে আৰু মাইনাস আছে তো তাৰ কাৰণে ডিভাইড হ'ব log বেস 10 লিখিলো আৰু mn ডিভাইডেড বাই p হ'ব তো জাস্ট এইখিনি কৰা হৈছে ইয়াতে তো এইটো আৰু এইটোক মাল্টিপ্লাই কৰি আমি এইখিনি পাম আকৌ এইটোক এজ ইট ইজ লিখিলো তো এতিয়া এই log এইটো হ'ল a মাইনাস log b log a minus log b হয় log a minus log b পোৱা যায় log a by b তো জাস্ট এইটো এপ্লাই কৰা হৈছে আৰু এইখিনিৰ ভ্যালু আমি 1 পাম সিম্পলি আৰু log 1 মানে হৈছে 0 আমাৰ ফাৰ্স্ট প্ৰপাৰ্টি ওকে তো এতিয়া আমাৰ সেকেন্ড কোৱেশ্চনত আহিলো সেকেন্ড কোৱেশ্চনত বাস এইটো সিম্পল হয় জাস্ট আমি এইটো প্ৰুফ কৰিব লাগে আমি লেফট হ্যান্ড সাইডত লিখি ললো এইখিনি পাৰ্ট এতিয়া আমি নেক্সট প্ৰপাৰ্টি ইউজ কৰি আমি ইয়াৰ বেস আৰু আৰ্গুমেন্ট আমি চেঞ্জ কৰিব পাৰো এইটো যে আছিল log of a by a base m equal to log of m base a কেতিয়া হ'ব যেতিয়া আমি কি কৰিম ইয়াক আমি ৰেচিপ্ৰকেল ল'ম ওকে তো ইকুৱেল টু 1 by log m base a জাস্ট এইটো ফৰ্মুলা ইয়াতে এপ্লাই কৰা হৈছে তো এইটোক আমি লিখিলো এনেকৈ আৰু এইটো হ'ব log b base abc এনেকৈ আৰু এইটো হ'ব তো এতিয়া যেহেতু বেস গোটেইকেইটাৰ একে আছে abc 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 তাৰ কাৰণে আমি এই গোটেইকেইটাক আমি গোটেইকেইটা আমাৰ কিহত আছিল সাম হৈ আছিল মানে প্লাস হৈ আছিল আমি কম্বাইন কৰি মাল্টিপ্লিকেশ্যন লিখিব পাৰোঁ এতিয়া আমাৰ হাতত আহিল log a base a এইটো ফৰ্মুলা একে একে থাকিলে 1 হৈ যায় ওকে তো hence proved so let's quickly jump into the next question find the value of this simple है just लिखिले हल log 16 আমি okay let's say 2 ৰ পাৱাৰত লিখো 2 to the power 4 আকৌ 64 মানে হল 2 to the power 6 আৰু ইয়াৰ ওপৰত
ফিফথ ৰুট আছে তো হয়তো হ'ব এইটো ওকে এতিয়া আমাৰ এইটো আগত যাব কেনেকুৱা হ'ব ইয়াৰ ওপৰত থাকিব 6/5 ইয়াত আহিব 4 আকৌ ইয়াত ৰ'ব log 2 base 2 log 2 base 2 মানে হ'ব 1 তো আমাৰ হাতত থাকিল 6/5 আৰু থাকিব 4 into 1 তো ইয়াৰ ভ্যালুটো হ'ব কি হ'ব 3/10 okay simple now evaluate this এইটো কেনে কৰিম এইটো সেম হয় তো ইয়াতে একো নাই মানে তলত বেস 10 আছে তো আমি নিলিখিলে হ'ব তো আমি গোটেইকেইটাৰ আমাৰ বেস যেটো সেম আছে 10 10 10 মানে ইয়াত তলত বেস আছে সেইটো বেসৰ কথা কৈছো ওকে তো তেনেকে আমাৰ গোটেইকেইটা এড আপ হ'ব তো আমাৰ ইয়াত গোটেইকেইটা এড হৈ আছে এডৰ কাৰণে আমি কি লিখিম গোটেইকেইটা আমি যদি আমি সিম্বল মানে সিঙ্গল লট লিখো আমি 10 into 10 square into 10 cube plus sorry this will be 10 cross into 10 to the power 4 up to 10 to the power n so our argument থাকিল ইয়াত base 10 আছে আমি লিখা নাই 10 to the power 1 plus 2 plus 3 plus 4 plus dot up to n okay এতিয়া এইখিনি আমাৰ পাৱাৰত আছে তো এইখিনি আগত যাব তো 1 plus n 1 plus 2 plus 3 plus dot up to n into log 10 log 10 মানে কি হ'ব log 10 মানে হ'ব 1 why log 10 বুলি আছে ইয়াত বেস একো নাই মানে ইয়াত 10 আছে তো একে একে থাকিলে আমাৰ যেটো সেকেন্ড প্ৰপাৰ্টি হিচাপত ইয়াৰ ভ্যালুটো 1 হয় তো যদি একো দিয়া না থাকে তো log 10 হ'ব 1 ওকে তো আমাৰ ভ্যালুটো হ'ব জাস্ট এইখিনিৰ সামটো হ'ব n into n plus 1/2 তো এতিয়া he'll simplify this এইটো কি দিয়া আছে এইটো দিয়া আছে log of মানে তলত দিয়া আছে base to 2 আছে আৰু আৰ্গুমেন্টত আকৌ আছে log ইয়াৰ ভিতৰটো আছে মানে ইয়াৰ আৰ্গুমেন্টৰ ভিতৰত আছে আকৌ log ইয়াৰ আৰ্গুমেন্টৰ ভিতৰত আছে 256 তো এইটো কেনে কৰা যাব এইটো হ'ব ডাঙৰ লগটো লিখিলো log of ইয়াত base to 2 আৰু ইয়াৰ ভিতৰত আছে আৰ্গুমেন্টৰ আছে log 2 আকৌ ইয়াত সৰু এটা log আছে 2 256 মানে হয় 2 to the power 8 okay তো property মতে আমাৰ 8 টো আমাৰ আগত যাব okay ডাঙৰ লগৰ base 2 ইয়াত আহিল 8 log 2 base 2 ইয়াৰ ভ্যালুটো হয় 1 okay so 8 into 1 8 হল আকৌ 8 ক লিখিব পাৰো 2 কিউব 8 ক আমি লিখিম 2 কিউব কিউবটো আকৌ আগত যাব তো ইয়াৰ ভ্যালুটো হ'ব এইটো আকৌ log 2 base 2 ভ্যালু হ'ব 1 তো we are left with log 3 base 2 এইটোই হ'ব আমাৰ ফাইনাল ৰিজাল্ট ওকে এটা আমি a এর ভ্যালুটো ফাইন্ড কৰিব লাগে তো সিম্পল হয় আমি যদি ইয়াক লতাই লিখো তো 1 plus log 10 base a equal to হ'ব 2/3 হ'ব ওকে তো ইয়াৰ পৰা আমি 1 to ৰাইট সাইডত লৈ আহিলে log 10 base a equal to হ'ব 2/3 minus 1 minus 1/3 ওকে তাৰ পিছত আমি কি পাম আমি যদি উলটা লিখো log of 10 base a equal to minus 3/1 that means minus 3 okay তো ইয়াৰ ভ্যালুটো হ'ব বেস আৰু আর্গুমেন্ট এক্সচেঞ্জ হৈ যাব log
ইয়াতে a টো বেছ আছিল আৰু ইয়াতে a টো আৰ্গুমেণ্ট হৈ গ'ল ইকুৱেল টু -3 ইয়াৰ পৰা যদি আমাক আৰ্গুমেণ্ট a টো লাগে তেতিয়া ই পাৱাৰ হিচাপে 10 to the power -3 হ'ব ইয়াৰ এইটোৱে হ'ব তাৰ ভেলু 0.001 এৰ ভেলু অ'কে নাও 7th কুৱেশ্যনৰ কাৰণে আমি ইয়াত কম্বাইন কৰিব নোৱাৰিম কাৰণ ইহঁতৰ বেছ ইয়াত 4 আছে ইয়াত 8 আছে ইয়াত 16 আছে অ'কে তাৰ কাৰণে আমি কি কৰিম তাৰ কাৰণে আমি বেছটো একে কৰিবলৈ চেষ্টা কৰিম 4ক আমি লিখিম log of 4ক লিখিম 2 square x মানে x টো আমাৰ আৰ্গুমেণ্ট তো 2 square হিচাপে লিখিম প্লাছ log of x square 8ক লিখিম 2 cube প্লাছ log of x cube আছে ইয়াত লিখিম 2 to the power 4 এতিয়া আমি কি লিখিম ইয়াত স্পেচ তো ইয়াৰ ওপৰত পাৱাৰ 1 আছে আমি দুটা আগত পঠিয়াই দিম কি লিখিম 1/2 log x base 2 প্লাছ ইয়াতেও 2/3 log x base 2 প্লাছ 3/4 log x base 2 log x base 2 টো কমন আনিলে আমাৰ হাতত আহিব হাফ প্লাছ 2/3 প্লাছ 3/4 আৰু ইয়াত আছে log x base 2 তো এইখিনি সলভ কৰিলে আমি পাম 2 4 3 12 আৰু ওপৰত হ'ব 23 log x base 2 তো এইখিনিৰ ভেলুটো দিয়া আছে 23/2 তো 23 কেনসেল হ'ল তো আমি পাম this will be 6 okay তো আমাৰ হাতত থাকিব log x base 2 equal to 6 তাৰ পিছত পাম x equal to 2 to the power 6 মানে 64 done okay so এতিয়া আহিল আমাৰ নেক্সট কুৱেশ্যন 8th কুৱেশ্যন 8টো আমি এনেকৈ উলিয়াব লাগে আমি ইয়াৰ পৰা আমি কি লিখিব পাৰোঁ log of 1/q আছে তো 1/q লিখিম q to the power -1 1/p লিখিম p to the power -1 তো ইয়াৰ ভেলুটো হ'ব আমি দুটা পাৱাৰ আমি আগত লৈ যাম তো -1 by -1 log of q base p ইয়াৰ ভেলুটো হ'ব log of q base p যিটোৰ ভেলুটো x তো ইয়াৰ এনচাৰটো হ'ব x অ'কে ইয়াৰ ভেলুটো x দিয়া আছে এতিয়া আমাৰ নেক্সট 9th কুৱেশ্যন আমাক এইটো দিয়া আছে আমি এইটো উলিয়াব লাগে এইটোৰে ষ্টাৰ্ট কৰোঁ log of x square plus 2x plus y square আমি লিখিম x plus y whole square okay আৰু ইয়াতে থকা বেছটো লিখিম x square minus y square লিখিম x minus y into x plus y okay এতিয়া এই 2টোক আমি আগত লৈ যাব পাৰিম তো 2 log x plus y আৰু বেছত আছে x minus y into x plus y তো আমি ইয়াক স্প্লিট কৰিবৰ কাৰণে আমি কি কৰিম আমি লিখিম 2 ইয়াতে আছে আমি এইটোক এনেকৈ লিখিম এক্সচেঞ্জ কৰি লিখিম বেছ আৰু আৰ্গুমেণ্টটো তো ওপৰত হ'ব x minus y x plus y আৰু বেছ হ'ব এইটো x plus y ইয়ে কি দিব ইয়ে দিব ওপৰত থাকিল 2 তলত আমাৰ log mn হৈ গ'ল log mn বেছ a এইটো আমাৰ স্প্লিট হ'ব log a plus log b এনেকৈ log x minus y base x plus y plus log x plus y to ইয়াত থাকিল আকৌ আৰ্গুমেণ্টটো থাকিব x plus y তো ইয়াতে এইটো ভেলু দিয়া আছে log x minus y base x plus y ভেলুটো দিয়া আছে 7 এইটো হ'ল 7 আৰু ইয়াৰ ভেলুটো হ'ব 1 যেহেতু বেছ আৰু আৰ্গুমেণ্ট সেম তো ইয়াৰ ভেলু 1 তো 2/8 1/4
So ইয়াৰ ভ্যালুটো হ'ব 1/4. Okay, now next question. This is if log this equal to this দিয়া আছে, তো আমি ফাৰ্ষ্ট এইখিনি আৰু এইখিনি সেপাৰেটলি ক্যালকুলেট কৰি লওঁ. root over a তাৰ ভিতৰত আছে a, ইয়াৰ ভ্যালুটো হ'ব root over a into a to the power half. Okay, so ইয়াৰ ভ্যালুটো হ'ব a into root over a to the power 3/2. So ইয়াৰ ভ্যালু হ'ব a into a to the power 3/2 power থাকিব half, that means 3/4. So ইয়াৰ ভ্যালুটো হ'ব 3/4 plus 1. So 1 আছে, 3/4 plus 1 7/4. So তাৰ square root 7/8. 7/8. Okay, I am not wrong. তেনেকে এইটো কি হ'ব, সেম আছে, তিনিটা আছে, তো ইয়াৰ ভ্যালু হ'ব b to the power 7/8. এতিয়া আমি লেফট সাইডটোক আমি লিখিম log of b to the power 7/8 a to the power 7/8. দুটাৰে পাৱাৰ আছে, পাৱাৰ দুটা আমি আগত লৈ যাম, ইকুৱেল টু ওপৰত থাকিব 7/8, তলত থাকিব 7/8 log of a base b, এইটোৰ ভ্যালু 1 হ'ল, তো log of a base b equal to k times log of a base b. So hence k value hobo 1. Okay, next let's solve this question. So amar hatot ki dia ase, ei duta dia ase, ami x er value find koribo lage. Dutar base 2 ase, ami combine kori ami likhibo paru 2x into log x base 4 equal to 2. Again our argument hole ei gote khini aru yat base 2 ase, to argument khini hobo ei khini equal to 2 square mane 4. Okay, ami nake 4 to ami likhibo paru. To yar por ami ki pam, ami a x to yat multiply hoise, to ami property mote jodi amar log of x to the power n thake, ami ki hoy n to agot gusi jay x2. তো আমি এইটো উলটাকৈ লিখিব পাৰোঁ, যদি এইটো n টো মাল্টিপ্লাই হৈ থাকে n টো আমি ওপৰত লৈ আহিব পাৰোঁ। ঠিক তেনেকৈ ইয়াক আমি লিখিম log of base to 4 আছে, তো x to the power x, okay, equal to 4. তো আমাৰ এইটো লিখিম x to the power x equal to 4 to the power 4 by comparing this x equal to 4. As simple as that. Okay, so we have a couple of questions. Let's solve it in the next video.